জাংক ফুডৰ সম্পৰ্কে কথিত প্ৰশিক্ষণত আপোনালোকক স্বাগতম জনাইছোঁ। এই প্ৰশিক্ষণত আমি শিকিম জাংক ফুডৰ উপাদানবোৰ আৰু জাংক ফুডে আমাৰ শৰীৰক কেনেদৰে ক্ষতি কৰে। যিকোনো খাদ্য জাংক ফুড হিচাপে বিবেচনা কৰা হয় তিনিটা কাৰণৰ ওপৰত নিৰ্ভৰ কৰি। প্ৰথম দুটা কাৰণ হ'ল উপাদানবোৰ আৰু খাদ্য ৰন্ধাৰ পদ্ধতি। খাদ্যৰ পুষ্টিগুণ তৃতীয় গুৰুত্বপূৰ্ণ কাৰক। জাংক ফুডত চেনি, নিমখ, ৰিফাইন তেল আৰু ৰিফাইন ময়দাৰ পৰিমাণ বেছি থাকে। সৰ্বাধিক জাংক ফুড প্ৰায় সময়তে ভজা বা সেকা হয়। এইবোৰ খাদ্যত বহুত কৃত্ৰিম ৰং, গোন্ধ আৰু সংৰক্ষক ব্যৱহাৰ কৰা হয়। স্বাদ, ৰূপ আৰু অধিক দিন ধৰি ৰাখিবলৈ এইবোৰ ব্যৱহাৰ কৰা হয়। জাংক ফুডত কেলৰিৰ পৰিমাণ বেছিকৈ থাকে। ইয়াত প্ৰ'টিন, ফাইবাৰ, ভিটামিন আৰু খনিজবোৰ একেবাৰে কম থাকে বা নাথাকেই। সৰ্বাধিকভাৱে খোৱা জাংক ফুডবিলাক হ'ল বেছিকৈ ভজা নিমখীয়া জলপান। সৰ্বাধিক ফাষ্ট ফুডো জাংক ফুড হ'ব পাৰে। উদাহৰণস্বৰূপে পিজ্জা, বাৰ্গাৰ, ফ্ৰেঞ্চ ফ্ৰাইজ, নুডলছ, পাফ পেষ্ট্ৰি, চিঙৰা আদিকে ধৰা যায়। কিছুমান পানীয় জাংক ফুড হিচাপে গণ্য হয়। উদাহৰণস্বৰূপে ক'ল্ড ড্ৰিংকছ, ফলৰ ৰস আৰু কৃত্ৰিম স্বাদযুক্ত পানীয়। কফি, ছ'ডা, এনাৰ্জি ড্ৰিংকবোৰো ইয়াৰ ভিতৰত পৰে। মিঠাই, গভীৰভাৱে ভজা মিঠাই, জাম, জেলি, চচ, বিলাহীৰ চচো হ'ল জাংক ফুড। বিস্কুট, কেক, চকলেট, কেণ্ডি, আইচক্ৰীমো হ'ল অন্য উদাহৰণ। এতিয়া আমি চাওঁ জাংক ফুডৰ বাবে আমাৰ শৰীৰত হোৱা প্ৰভাৱ। চেনিযুক্ত জাংক ফুড খালে তৎক্ষণাত ৰক্তত চেনিৰ পৰিমাণ বাঢ়ে। ইয়াৰ ফলত পেনক্ৰিয়াছে ইনচুলিন নিঃসৰণ কৰে। ইনচুলিন হৈছে এটা হৰম'ন যিয়ে কোষ খুলিবলৈ চাবিৰ দৰে কাম কৰে। কোষবোৰে ৰক্তৰ পৰা চেনি শোষণ কৰি আমাক শক্তি যোগায়। অতিৰিক্ত চেনি শৰীৰত চৰ্বি হিচাপে জমা হয়। নিয়মিতকৈ উচ্চ চেনি থকা খাদ্য খালে ইনচুলিন ৰোধ হয়। ইয়াৰ ফলত শৰীৰে ইনচুলিনৰ প্ৰতিক্ৰিয়া নিদিয়ে বা ব্যৱহাৰ কৰিব নোৱাৰে। এইবাবে ৰক্তৰ পৰা কোষবোৰে চেনি শোষণ নকৰে। ইয়াৰ ফলত ইনচুলিন আৰু চেনিৰ পৰিমাণ বৃদ্ধি পায়। এই উচ্চ ইনচুলিনে মগজুলৈ ভোকৰ সংকেত পঠায়। শৰীৰে আৰু বেছি খাদ্য খোৱাৰ ইচ্ছা কৰে যদিও পেট ভৰি থাকে। ইয়াৰ ফলত এটা দুষ্ট চক্ৰৰ সৃষ্টি হয় আৰু অতিমাত্ৰা খাদ্য খোৱা যায়। এইটো এটা উদাহৰণৰ জৰিয়তে বুজোৱা হওক। যেতিয়া আমি বিস্কুট বা লাডু খাওঁ, আমি এটা খাই থমকি যাব নোৱাৰোঁ। আমাৰ বেছিকৈ খাবলৈ মন যায়। সাধাৰণতে আমি এটা বিস্কুটৰ পেকেট বা বহুত লাডু একেবাৰতে খাই সমাপ্ত কৰোঁ। এইটো মগজুলৈ অহাৰ ভোকৰ সংকেতৰ বাবে হয়। চেনিয়ে ৰক্তচাপতো প্ৰভাৱ পেলায়। চেনি আৰু নিমখীয়া খাদ্য খালে শৰীৰত ছডিয়ামৰ মাত্ৰা বাঢ়ে। চেনিয়ে কিডনীৰ দ্বাৰা ছডিয়াম শোষণৰ ক্ষমতা বঢ়ায়। ইয়াৰ ফলত ছডিয়াম শৰীৰত জমা হয়। ইয়ে হয় শৰীৰত ৰক্তচাপ আৰু পানী জমা হোৱাৰ কাৰণ। এইবাবে হাত আৰু ভৰি ফুলি উঠা দেখা যায়। আন এটা উদাহৰণ দিওঁ। চিপছ খোৱাৰ পিছত সাধাৰণতে আমাৰ পিয়াহ লাগে। কাৰণ নিমখীয়া খাদ্য খালে আমাৰ তেজত ছডিয়ামৰ মাত্ৰা বৃদ্ধি পায়। তাৰ পিছত মগজুৱে পিয়াহৰ সংকেত প্ৰেৰণ কৰে যাতে আমি অধিক পানী খাওঁ। পানী খালে শৰীৰত ছডিয়ামৰ মাত্ৰা পাতল হৈ পৰে।
কিন্তু জুচ বা ক'ল্ড ড্ৰিংকছ খালে আমাৰ শৰীৰত চেনিৰ পৰিমাণ আৰু বাঢ়ে। সিয়ে ৰক্তচাপ আৰু বৃদ্ধি কৰে। চেনি আৰু নিমখৰ বাহিৰেও জাংক ফুডত ৰিফাইন ময়দাৰ পৰিমাণ বেছিকৈ থাকে। সৰ্বাধিক ব্যৱহৃত হ'ল ৰিফাইন ঘেঁহু ময়দা। এইবোৰত ফাইবাৰ কম থাকে আৰু পুষ্টি গুণ একেবাৰে কম পৰিমাণে থাকে। ফাইবাৰৰ ভূমিকা শৰীৰত অতি গুৰুত্বপূৰ্ণ। ই লাহে লাহে হজম হয় আৰু বহু সময় ধৰি পেট ভৰি থকাৰ অনুভৱ দিয়ে। সেইবাবে ফাইবাৰ কম থকা জাংক ফুড খালে ই তৎক্ষণাত হজম হয়। অলপ সময়তে পেট খালী হয় আৰু আমাৰ আকৌ ভোক লাগে। ফাইবাৰৰ আন এটা লাভ হ'ল পাচনত সহায় কৰা। আমাৰ আন্তিক অংশত ভাল আৰু বেয়া দুয়োটা বেক্টেৰিয়া থাকে। ফাইবাৰে ভাল বেক্টেৰিয়াৰ বৃদ্ধিত সহায় কৰে। ইয়ে সঠিক পাচন আৰু পুষ্টি শোষণত সহায় কৰে। আন এটা লাভ হ'ল উচ্চ ৰোগ প্ৰতিৰোধ ক্ষমতা, উজ্জ্বল ছাল আৰু প্ৰদাহ বা ফুলি উঠা হ্ৰাস কৰে। ফাইবাৰে পাচনত পানী শোষণ কৰাত সহায় কৰে। ইয়ে বিষ্ঠা কোমল আৰু পৰিমাণত বেছি কৰে। ফলত বিষ্ঠা সহজে অন্তৰ পৰা ওলাই যায়। যিহেতু জাংক ফুডত ফাইবাৰ কম পৰিমাণে থাকে, সেয়ে নিয়মিতভাৱে খালে কোষ্ঠকাঠিন্য বা কনষ্টিপেশ্যন হয়। আৰু এটা ক্ষতিকাৰক দিশ হ'ল ই আন্তিক অংশত ভাল বেক্টেৰিয়াৰ হ্ৰাস কৰে। ইয়াৰ ফলত প্ৰদাহ বৃদ্ধি পায় আৰু বিভিন্ন ৰোগৰ সম্ভাৱনা বৃদ্ধি কৰে। কিছুমান জাংক ফুডত ৰিফাইন ফেট যেনে ট্ৰান্স ফেট থাকে। কেকছ, বিস্কুট, সেকা খাদ্য, মেজেৰাইন, বনস্পতি এইবোৰত ট্ৰান্স ফেট থাকে। ট্ৰান্স ফেটে বেয়া কলেষ্টৰেলৰ মাত্ৰা বৃদ্ধি কৰে আৰু ভাল কলেষ্টৰেলৰ মাত্ৰা হ্ৰাস কৰে। কলেষ্টৰেল হৈছে ৰক্তত থকা এক প্ৰকাৰৰ চৰ্বি। ভাল কলেষ্টৰেলে মগজু, ছাল আৰু হৃদয় সুস্থ ৰাখে। কিন্তু বেয়া কলেষ্টৰেলৰ অতিৰিক্ততা আমাৰ শৰীৰৰ বাবে ভাল নহয়। বেছিভাগেই ভজা জাংক ফুড ওমেগা-6 ফেটি এচিডযুক্ত তেল ব্যৱহাৰ কৰি প্ৰস্তুত কৰা হয়। উদাহৰণস্বৰূপে, সূৰ্যমুখী ফুলৰ তেল, কুমলীয়া তেল, সৰিয়হৰ তেল, আনকি কুঁহিয়াৰৰ তেল আৰু কপাহৰ বীজৰ তেলো অন্তৰ্ভুক্ত কৰা হৈছে। এই তেলবোৰত থকা ওমেগা-6এ আমাৰ শৰীৰত বেয়া কলেষ্টৰেলৰ মাত্ৰা বৃদ্ধি কৰে। আমাৰ ৰক্তবাহী নলীৰ বেৰত অতিৰিক্ত বেয়া কলেষ্টৰেল জমা হৈ পৰে। ওমেগা-6 ফেটি এচিডৰ অতিৰিক্ত পৰিমাণে শৰীৰত প্ৰদাহ বৃদ্ধি কৰে। ইয়াৰ ফলত ইনচুলিন প্ৰতিৰোধ ক্ষমতা আৰু হৃদৰোগৰ সৃষ্টি হয়। অতিকে বেছি ফাষ্টফুড খালে বহু ক্ষতিকাৰক প্ৰভাৱে দেখা দিয়ে। মেদবহুলতা, উচ্চ ৰক্তচাপ, ডায়েবেটিছ ৰোগ আটাইতকৈ বেছিকৈ হয়। ইয়ে দূষিত কলেষ্টৰেল আৰু হৃদৰোগৰো আশংকা বৃদ্ধি কৰে। টোপনিৰ অসুবিধা বা ডিম্বাশয়ত ছিষ্টৰ বিকাশো হ'ব পাৰে। বেছি জাংক ফুড খালে পেটৰ সমস্যা হ'ব পাৰে। বমি, বেয়া লগা, খাবলৈ মন নলগা অনুভৱ হয়। জাংক ফুডৰ অন্যান্য প্ৰভাৱ হ'ল দাঁতৰ ক্ষয়, এলাৰ্জি আৰু কেঞ্চাৰ। জাংক ফুডত প্ৰয়োজনীয় পুষ্টি নাথাকে। সেয়ে অধিক পৰিমাণে খালে ৰোগ প্ৰতিৰোধ ক্ষমতা হ্ৰাস পায়, যাৰ বাবে আমি প্ৰায় ভাগৰুৱা আৰু দুৰ্বল অনুভৱ কৰিব পাৰোঁ। সাধাৰণতে আমাৰ স্বাস্থ্যৰ ওপৰত জাংক ফুডৰ কুপ্ৰভাৱৰ বিষয়ে আমি সচেতন নহয়। একো চিন্তা নকৰাকৈ আমি নিয়মিতভাৱে বৃহৎ পৰিমাণে খাওঁ। সেয়ে আমাৰ খাদ্য বাছোতে সচেতন হ'ব লাগিব যাতে আমি সুস্থ থাকোঁ। এইটোৱেই আছিল আজি প্ৰশিক্ষণৰ অন্ত। ধন্যবাদ প্ৰশিক্ষণত যুক্ত হোৱাৰ বাবে।